ইমান মানুহ আজি আৰু এইফালে এটা মোৰ পাৰ্চেল আহিলে পাৰ্চেলটোনো কি আহিলে চ' ভিডিঅ'টো স্কিপ নকৰি আৰম্ভ কৰিব লওক হেল্ল' গাইজ গুড মৰ্ণিং নমস্কাৰ সকলোকে ধৰিত্ৰীৰ অন্য এটি ব্লগ চলাই আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আশা কৰোঁ সকলো ভালেই আছে আজি ব্লগটো আৰম্ভ কৰিছোঁ ৰাতিপুৱা ৰাতিপুৱাই খোজকাঢ়িবলৈ আহিলোঁ এইকেইদিন একদম ডেইলি ৰুটিন হৈ গৈছে আমাৰ ইমান মানুহ আজি লেফ্ট লাইট টেপ লাগিছে আৰু এতিয়া খোজকাঢ়ি মেলি ৰুমলৈ বুলি যাবলৈ ওলাইছোঁ আৰু এই দেখিছেনে পৰিৱেশটো কিমান ধুনীয়া লাগিছে ৰ'দো ওলালে পূৰা আহি পাই পূৰা চাহ কাপ খালোঁ বিস্কুটৰ লগত তাৰপিছত গা পা ধুই ল'লোঁ গা পা ধুই মেলি এতিয়া আজি আমাৰ ঘৰত কি বনিবলৈ গৈ আছে আমাক দেখুৱাবলৈ লৈছোঁ তো ব'লক চাওঁ কি বনাইছোঁ আজি লাঞ্চৰ কাৰণে এইফালে আজি স্পেচিয়েল বনিবলৈ গৈ আছে হাঁহৰ মাংস আঘুণীয়া হাঁহ খাবলৈ বৰ টেষ্টি বোলে আৰু সেইকাৰণে অনা হ'ল এইফালে হাঁহৰ মাংসত নহৰু আদাৰ পেষ্ট আৰু হালধি গুড়া মেৰিনেট কৰি থৈ দিছিলোঁ আৰু এইফালে পিঁয়াজো কাটি ল'লোঁ আৰু এইফালে লৈ লৈছোঁ গোটা গৰম মছলা আৰু লগতে মই আলুখিনিও ধুনীয়াকৈ অকণমান ফ্ৰাই কৰি লৈছোঁ আৰু আলু ফ্ৰাই কৰা তেলতে মই এই গোটা গৰম মছলাখিনি দি দিছোঁ আৰু অকণমান ভাজি ল'ম তাৰপিছত ইয়াতে মই দি দিম পিঁয়াজ হাঁহৰ মাংস বাৰু কোনে কোনে খাই ভাল পায় হাঁহৰ মাংস খাবলৈ বৰ বেছি ভাল লাগে দেই আৰু তেলীয়া হয় খাবলৈ বহুত টেষ্টি হয় এইফালে এতিয়া মই পিঁয়াজখিনি ধুনীয়াকৈ ৰঙচুৱাকৈ ভাজি ল'ম তেতিয়া খাবলৈ ধুনীয়া হ'ব আৰু এইফালে দেখিছেনে পিঁয়াজখিনি ধুনীয়াকৈ ৰঙচুৱা হৈ গৈছে তাৰপিছত ইয়াতে মই মেৰিনেট কৰি থোৱা হাঁহৰ মাংসখিনি দি দিম আৰু এইখিনি এতিয়া ধুনীয়াকৈ ভাজিম আপোনালোকে বাৰু জানেনে মাংসত যিমানে লৰাই থকা হয় সিমানে খাবলৈ টেষ্টি হয় যদি জানে আপোনালোকে কমেণ্টত জনাবচোন আৰু এতিয়া মাংসত দিবলৈ মছলাখিনি ৰেডি কৰি লৈছোঁ এইফালে হালধি গুড়া ধনিয়া গুড়া জলকীয়া গুড়া মিট মছলা জালুকৰ গুড়া আৰু গৰম মছলা লগতে সোৱাদ অনুসৰি নিমখ ইয়াতে দি দিছোঁ আৰু তাৰপিছত এইখিনি পূৰা ভাজি ল'ম আৰু ধুনীয়াকৈ তেল ওলাই দিছে আৰু এতিয়া দিবি ইয়াতে আলু হাঁহৰ মাংস একদম ৰেডি কি ধুনীয়া লাগিছে দেখিছেনে লোভ লাগিছেনে বাৰু আপোনালোকৰ এতিয়া আৰু ধুনীয়াকৈ বাঢ়ি মেলি লওঁ তাৰপিছত আৰু খাবলৈ ষ্টাৰ্ট কৰি দিম এতিয়া আমি লাগি যাওঁ হাঁহৰ মাংস ইয়াতে ভাতত বৰ ধুনীয়াকৈ দি লৈছোঁ আৰু এয়া আলু আৰু মাংস ধুনীয়াকৈ মিলিয়াই লৈছোঁ আল্টিমেট আঘুণীয়া হাঁহ খাবলৈ মজা হাঁহটোত ইমানেই তেল আছিলে নহয় বঢ়িয়া আছে মজা না
আৰু ইয়া নগা টেঙা আৰু এতিয়া ভাত পানী খাই মেলি এটা পার্সেল আহিলে তো তাকে পার্সেলটো খুলিবলৈ ষ্টার্ট কৰি দিছো কিন্তু আহিলে তো আপোনাক দেখুৱাই দিছো ৰব ইয়া দেখিছেনে ৰাতিপুৱা যে খুস্কাইবলৈ যাও ইকানে পেন্টিব কাৰণে এটা পেন্ট অৰ্ডাৰ দিছিলু ইফালে পেন্টটো দিছিলু এল সাইজৰ আহি গল ডাবল এক্সেল বাপৰে এটো এটা জুয়েনে নুজুয়ে নাজানো আৰু দি পিন্ধি চাব লাগিব অকণমান ঢিলা হ'ব পাৰে একো নাই বাৰু ঢিলা হলেও আৰু আজি ৰাতিলে বনালো ইফালে বেঙেনা ফ্রাই আৰু দালি আজি সিম্পলকে খালো এতিয়া যেহেতু দিনত মাংখ খালোৱে আৰু তাৰ পিছত খাই মেলি আৰু অকণমান উৎপাত কৰিলো গান নাচ কৰিলো আৰু ভিডিওটো ইমানতে সামৰি দিছো যদি ভিডিওটো ভাল লাগে মোৰ চেনেলটো সাবস্ক্রাইব কৰি লব নেক্সট ব্লগত লগ পাম সাবস্ক্রাইব মাই চেনেল